ভাল পোৱা সেয়ে নহয়, মন গ'লে কাৰোবাক কন্দুৱাই গুচি যাব, মন গ'লে কাৰোবাক ব্যৱহাৰ কৰিব। ভাল পোৱা সেয়াই যি সুখ দুখৰ সহভাগী হয়, ভুল কৰিলেও বুজাবুজিৰে শুধৰাই লয়। অকলৰে থাকিবলৈ শিকিছোঁ, একেবাৰে অকলশৰে, যাতে নতুনকৈ কোনেও সপোন দেখুৱাব নোৱাৰে আৰু যাতে কোনো সপোন ভাঙিবও নোৱাৰে। অভিমান সেইজনে কৰে যিজনে তোমাক প্ৰকৃত মৰম কৰে। কথাই কথাই কাজিয়া সেইজনে কৰে যিজনে তোমাক প্ৰত্যেকটো সময়তে ফিল কৰে। তোমাৰ সকলো দুখ সেইজনে বুজে যিজনে তোমাক অল টাইম মিছ কৰে। টাইম পাছ কৰাৰ ইচ্ছা থাকিলে গেম খেলা বা লগ বন্ধুৰ লগত ফুৰিব যোৱা কৰবাত, কিন্তু কাৰো ফিলিংছৰ লগত নেখেলিবা কেতিয়াও। মই তোমাক ভাল পাওঁ তোমাৰ কি আছে তাৰ বাবে নহয়, মই তোমাৰ প্ৰতি যি অনুভৱ কৰোঁ তাৰ বাবে। মই তোমাৰ যত্ন লওঁ, তোমাৰ যত্নৰ প্ৰয়োজন বুলি নহয়, কাৰণ মোৰ ভাল লাগে তোমাৰ যত্ন লৈ। মই সকলো সময়তে আছোঁ, থাকিম, এইকাৰণেই নহয় যে মই বিচাৰোঁ তুমি মোৰ কাষত থাকা, বৰঞ্চ কাৰণ মই তোমাৰ লগত থাকিব বিচাৰোঁ। মই নাজানো তেওঁৰ বাবে মই গুৰুত্বপূৰ্ণ হয় নে নহয়, কিন্তু মই ভাবোঁ যেতিয়া মোৰ মৃত্যু হ'ব আৰু তেওঁৰ চকুত চকুলো হ'ব আৰু কান্দি কান্দি হ'ব, উঠনা প্লিজ ধেমালি নকৰিবা। বন্ধুবৰ্গ, এয়া আছিল ভেলেণ্টাইন ডে উপলক্ষে কেইটামান প্ৰেমৰ উক্তি। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় ধৰণৰ ভিডিঅ' হ'বলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।